হেল্ল দীপাঞ্জলি বাইদেউ, কি কৰিছা? থুৰকাৰী বনাইছা নেকি? অঁ, সেই তেনেকুৱা নিচিনাই। অ' কাটি আছিলোঁ, হাতটো অকণমান কাটিলে। বাকী বনামহে, বনোৱা নাই। অকণমান বিচনাখনত পৰি লওঁ, সেই লাইফটো অকণমান বুজিছা, চুলি মোৰ চোৰ আঁচোৱা নাই কি যে বিলাই, এনেকৈয়ে লাইফ কৰিছোঁ আৰু। ফুংকে গুচি যাওঁ, যাওঁ বুলি ওলাই দিব নহয়। অ' গেৰাণ্টি নাইকিয়া মাল ন মাইনা, লক্ষিতাৰ কথা কৈছোঁ, লক্ষিতাৰ কথা কৈছোঁ, গেৰাণ্টি নাইকিয়া মাল নহয়, ফুংকে যাওঁ বুলি ওলাই দিব। এতিয়া কৈছোঁ ডাকঘৰৰ পৰা আহি মই কাপোৰহে পিন্ধিম আৰু বোলে, নকৰি নেমেল। বেছি ভাবি নাথাকিবি, যোৱাবাৰ চিলিগুৰিলেহে, চিলিগুৰিতহে বেছি দূৰ, দেখা নাই এবছৰ পিছতহে আহিছে। জবা ফুলকেইজোপা, জবা ফুলকেইটা ইমান ধুনীয়াকৈ ফুলি আছে। ওই জানো একাখন ধুনীয়া, ওই জানো তোরারে জিলিকা, ওই জানো তুমি মোর মনরে, ওই জানো তুমি মোর মেনকা, ওই জানো চল তুমি গুজি দিবে, কিনো হৈছে আকৌ বুজিয়ে পাম।